नमस्कार बंधुसकल पुनर्बार स्वागत जानसो अपना सकुके आम अन्य भिडिओ लो बंधुसकल कईटाम डिपार्टमेंट फल चाकरी मुकि भिडिओं सही समूह विषय आम भल्ड आलोचना करम आपल आवेदन करें निश्चय इतना ना एट पोस्ट थको भिडिओ शेषलैक चाहिए आशा करूँ चेनेल जो बंधुसकल प्रथम बार भिजिट कर सबसक्राइब कर लगभग डेली जब आपडेट सकुत आगते पाई थे और बंधुसकल अपना जिकोधर जो कम्पिटेटिव एग्जाम प्रिपेरेशन कर आसाम जिके अपने इ बुक पार्चेस कर लगे भिडिओ डेसक्रिप्शन बक्सत लिंक दिया थक 30 টকা পে করলে আপনাদের নিজের মোবাইলতে ডাউনলোড করে লব পারিব। तो बंधुसकल आज दिन जी प्रथम आपडेट सीट से इंडियन एयरफोर्स फल इतने बंधुसकल इंडियन एयरफोर्स ऑफिशियल नोटिफिकेशन उलिया दिखे अग्निवीर वायु कारण वेकेंसी तहलोक मुकि और ये पोस्ट समूह बंधुसकल अग्निपथ स्कीम अंडारत आते एप्लाई इतिम्य चलि 24 জুনের एप्लाई चलि लास्ट डेट से बंधुसकल यहाँ पोस्ट एप्लाई कर 5 জুলাই 2022 समय आसे अपना हाथों भल्ड चाई लग जद इलिजिबल और इच्छा प्रकाश कर एप्लाई कर निश्चय नेमो पोस्ट से बंधुसकल अग्निवीर वायु इतने बंधुसकल और इतने उल्लेख आज से ड्यूरेशन ऑफ सर्विस आपनलके सर्विस मात्र किंतु 4 বছৰহে কৰিব পাৰিব এটো না মন কৰিবলগীয়া কথা আপোনালোকে হেকলকে সফটতে ভালৰে বুজি পাব 4 বছৰ আপোনালোকৰ মাত্ৰ সার্ভিস হ'ব লগতে ইয়াতে নেম অফ ডিপাৰ্টমেণ্ট ইণ্ডিয়ান এয়াৰফোৰ্স ইতিমধ্যে জানিছে নেম অফ মিনিষ্ট্ৰি হ'ব মিনিষ্ট্ৰি অফ ডিফেন্স ইণ্ডিয়া ইয়াতে বন্ধুকল জব লোকেচনটো হল ওভাৰ ইণ্ডিয়াত হ'ব আপোনালোকৰ লগতে এপ্লাই যেটো প্ৰসেছ সেটো আপোনালোকে অনলাইন যোগে কৰিব লাগিব তো ইয়াতে এজৰ সম্পৰ্কে যদি কবলৈ যাওঁ আপোনালোকে 29 ডিসেম্বৰ 1999ৰ পৰা 29 জুন 2005 চনৰ ভিতৰত जन्मग्रहण करते हैं पोस्ट एप्लाई कर पड़े तो मन करके भल्ड मनोजोगे शुनी लगभग ठीक है और बंधुसकल इतने जो इडुकेशन क्वालिफिकेशन सम्पर्क कबले जाए आपके इतने इंटरमीडिएट अथवा इतने 10+2 जो आपके पास करप्लाई कर पड़े अन्य किसान क्वालिफिकेशन उल्लेख करते आपके चाय लगभग मैं जो मूल कथा सैया तो अपने कबारे चेस्ा करते इतने बंधुसकल जथेष आपके भल सेलरी पा और इतने एप्लाई जी प्रसेस तक आपके 250 রুপিজ एग्जामिनेशन फीज हिसाब से फीज दी लगे अनलाइन जुगे एप्लाई कर लगे इतिम्य गम पासे तो यह पोस्ट जो एप्लाई कर विचार से बंधुसकल इंडियन एयरफोर्स रिक्रुटमेंट भिडियो डेसक्रिप्शन में लिंक थको तक क्लिक कर मिले पोस्टर विषय डिटेल्स जानव पड़े जो इच्छा करते अनलाइन जुगे एप्लाई पड़े तो बंधुसकल भिडियो ये जाना थोड़ा विचार आपलोक आसाम डायरेक्ट रिक्रुटमेंटर जी बंधुसकल 26,441 पोस्ट मुकि तर रिटेन टेस्ट जीत हम आपके सकते गम पासे तक जो एप्लाई करते तो रिटेन टेस्टर कारण सिलेबास मुकि कर दिया आपके भिडियो डेसक्रिप्शन बक्सत आसाम डायरेक्ट रिक्रुटमेंट सिलेबास भी पा तक क्लिक कर लेकिन कि सिलेबास आपके जानव पड़े तो जानवे भिडियो डेसक्रिप्शन बक्स चेक कर लगे इनफर्मेशन तो बंधुसकल 2 নম্বর আপডেট तो আপোনালোক জনাব বিচাৰিছো যে অঙ্গনবাড়ী ভেকেন্সি মুকলি হৈছে ইয়াতে 36টা অঙ্গনবাড়ী ওয়ার্কার আৰু ইয়াতে হেল্পারৰ কাৰণে ভেকেন্সি মুকলি হৈছে 30 জুন 2022 চন এপ্লাই কৰা লাষ্ট ডেট হয় পোষ্টৰ নাম ইতিমধ্যে উল্লেখ কৰিছো অঙ্গনবাড়ী ওয়ার্কারৰ কাৰণে ইয়াতে পোষ্ট মুকলি হৈছে এডুকেশন কোৱালিফিকেশন হায়াৰ সেকেন্ডৰী পাস কৰা হলে এপ্লাই কৰিব পাৰিব অঙ্গনবাড়ী হেল্পারত বন্ধুসকল আপোনালোকে মেট্ৰিক পাস কৰা হলে এপ্লাই কৰিব পাৰিব ইয়াতে বন্ধুসকল এজৰ সম্পৰ্কে কবলৈ গলে 18-44 লৈকে উল্লেখ কৰিছে লগতে ইয়াতে আপোনালোকে দৰমহা পাব অঙ্গনবাড়ী ওয়ার্কার গৰাকীয়ে 4,500 টকা প্ৰতিমাহিলে লগতে অঙ্গনবাড়ী হেল্পার গড়াকে পাব 2,250 টকা প্রতিমাহিলি ইয়াতে স্যালারি তো বন্ধুসকল ইয়াতে এপ্লাই করব কারণে আপনাদের কি করব লাগিব এখন অফলাইন ফর্ম ডাউনলোড করব লাগিব আর আপনাদের ডাউনলোড করি মিলে হেই অফলাইন ফর্মখন আপনাদের এটা এড্রেসে পঠাব লাগিব এড্রেসটো স্ক্রিনে দেখাই দিছো অফিস অফ দ্য চাইল্ড ডেভেলপমেন্ট প্রজেক্ট অফিসার CDPU এইটো এড্রেসে পঠাব লাগিব আপনাদের তো এটা প্রশ্ন হল যে অফলাইন ফর্ম ফোন কত পাব তো ভিডিও ডেসক্রিপশন বক্সত অঙ্গনবাড়ী রিক্রুটমেন্ট বলি এটা লিংক পাব ক্লিক করক ক্লিক করার পিছত আপনাদের এই পোস্টৰ বিষয়ে ডিটেইলস জানিব পাৰিব আৰু যিখন অফলাইনত এপ্লাই কৰা ফর্ম হয় সেই ফর্মখন আপনাদের ডাউনলোড করিব পাৰিব তো বন্ধুসকল ভিডিওটো এইখিনিতে আপোনাক সৰু এটা ইনফৰমেচন দি দিব বিচাৰিছো 2021 চনৰ ডিসেম্বৰ মাহৰ CMIৰ এটা ৰিপৰ্ট অনুযায়ী আমাৰ ভাৰতবৰ্ষত বন্ধুসকল 5.3 কৰোৰ নিবনুৱা আছে ইয়াৰ মূল কাৰণ বুলি কবলৈ গলে বন্ধুসকল যিবিলাক আমাৰ প্ৰাইভেট কোম্পানী আছে তাতে যদি আমি চাকৰিৰ কাৰণে ইণ্টাৰভিউ দিবলৈ যাওঁ তাতে আমাক বহুত কথা সোধে পিছত কয় কি তোমাক মাতি আছো বুলি কয় আমাক নামাতে সেইটো এটা মূল কাৰণ আমি তাতে প্ৰাইভেট কোম্পানীত চাকৰি পোৱাটো বহুত মুশকিল কথা কিন্তু এইখিনিতে আপোনালোক কেইগৰাকীমান ব্যক্তিৰ সৈতে চিনাকি কৰিব বিচাৰিছো আদিত্য ময়াং ঋষিতা এণ্ড ৰোহন একেলগে বন্ধুসকল লিভাৰেজ নামৰ এটা কোম্পানীত বৰ্তমান চাকৰি কৰি আছে লগতে আপোনালোকক বন্ধুসকল চন্দন সাইদ শেটৰ আৰু দিব্যাংশ একেলগে বন্ধুসকল ব্লুষ্টেক নামৰ এটা কোম্পানীত বৰ্তমান চাকৰি কৰি আছে লগতে ৰাহুল অভিষেক সেননাথ প্ৰথম শিব্যাংশ বাৎসল ক্ৰেডিট একেলগে বন্ধুসকল উইংফাই নামৰ এটা কোম্পানীত চাকৰি কৰি আছে যে বন্ধুসকল একেলগৰ এটা কমন বস্তু হল কি জানেনে একেলগে ৰিলেভেল নামৰ এটা প্লেটফৰ্ম আছে তাতে গৈ পিনে এটা ফ্ৰী টেষ্ট দিছিলে ৰিলেভেলত আপোনালোকে টেষ্ট দিব পাৰিব ফ্ৰী টেষ্ট হয় কোনো ধৰণৰ কোৱালিফিকেচন নালাগে নিজৰ ঘৰৰ পৰাই টেষ্ট দিব পাৰিব আৰু বন্ধুসকল মন কৰিবলগীয়া কথা কি ৰিলেভেলৰ হৈতে 200 আৰু অধিক কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে যদিহে আপোনালোকে ৰিলেভেলত টেষ্টত কোৱালিফাই হয় তেনেহলে সেই 200টা কোম্পানীৰ ভিতৰত কোনোবা এটা নহয় কোনোবা এটা আপোনালোকেও চাকৰি পাবলৈ সক্ষম হ'ব পাৰে একেলগৰ দৰে আৰু বন্ধুসকল এইখিনিতে কৈ থ'ব বিচাৰিছো যদিহে টেষ্টত আপোনালোকে ৰিলেভেলৰ যি টেষ্ট হয় তাতে ভাল ৰিজাল্ট দেখে তেনেহলে আপোনালোকে এপলৰ প্ৰডাক্ট আপোনালোকে উপহাৰ হিচাপে পাব পাৰে
আৰু বন্ধুকল বৰ্তমান ৰিলেভেলে 50 কৰোৰ ৱৰ্থ লাগে বন্ধুকল তেখেতলোকে চাকৰি ডেলিভাৰ কৰিছে অলৰেডি আৰু বন্ধুকল এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ ৰিলেভেলত 19টা টেষ্ট আছে তাৰ ভিতৰত আপোনালোকে কোনোবা এটা দিব পাৰে নতুনকৈ এটা টেষ্ট কণ্টেণ্ট ৰাইটিং হিচাপে তেখেতলোকে লঞ্চ কৰিছে সেইটো টেষ্টটো আপোনালোকে দিব পাৰে তো বন্ধুকল ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক আছে যাওক আজিয়ে যদি এটা ভাল প্ৰাইভেট কোম্পানীত চাকৰি বিচাৰি ফুৰিছে ৰিলেভেল এটা আপোনালোকৰ কাৰণে বেষ্ট প্লেটফৰ্ম হ'ব তো বন্ধুকল যিটো নেক্সট আপডেট সেইটো হৈছে PNRD ফালৰ পৰা PNRD ৰিক্ৰুইটমেণ্ট 2022 হিচাপে ইয়াতে বন্ধুকল কেইটামান ভেকেঞ্চিজ মুকলি হৈছে আৰু এইবিলাক পষ্টত এপ্লাই কৰা লাষ্ট ডেট হৈছে 11 জুলাই 2022 চন তো পষ্টৰ নাম সম্পৰ্কে যদি ক'বলৈ যাওঁ ফেকেলিটি ইয়াতে পষ্টৰ নাম হয় ইয়াতে দৰমহা আপোনালোকে প্ৰতি মাহিলি 40,000 টকালৈকে পাব লগতে ইয়াতে বন্ধুকল এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে মাষ্টাৰ ডিগ্ৰী গ্ৰহণ কৰা হ'লেহে কিন্তু এপ্লাই কৰিব পাৰিব লগতে এজৰ সম্পৰ্কে যদি ক'বলৈ যাওঁ মেক্সিমাম ইয়াতে 40 ইয়াৰ্ছ উল্লেখ আছে লগতে এপ্লাই আপোনালোকে অনলাইন যোগে কৰিব লাগিব এপ্লাই কৰিবৰ কাৰণে ভিডিঅ' ডেছক্ৰিপশ্যন বক্স চেক কৰক তাতে বন্ধুকল PNRD ৰিক্ৰুইটমেণ্ট 2022 বুলি লিংক পাব তাতে ক্লিক কৰিলে এই পষ্টৰ বিষয়ে ডিটেইলছ জানিব পাৰিব আৰু যদিহে ইচ্ছা কৰে ইয়াতে এপ্লাই কৰিব পাৰিব তো বন্ধুকল যিটো নেক্সট আপডেট সেইটো হৈছে বেংকৰ ফালৰ পৰা বেংক অফ বৰোদাৰ ৰিক্ৰুইটমেণ্ট 2022 হিচাপে ইয়াতে বন্ধুকল 325টা ৰিলেশ্যনশ্বিপ মেনেজাৰ আৰু ইয়াতে বন্ধুকল ক্ৰেডিট এনালাইছৰ কাৰণে ভেকেঞ্চিজ মুকলি হৈছে আগৰ কেইটা ভিডিঅ'তো এইটো পষ্টৰ বিষয়ে উল্লেখ কৰিছিলোঁ কিন্তু কিছুমানৰ কিছুমান ডাউট থাকি গ'ল সেইকাৰণে বন্ধুকল মই আকৌ এবাৰ লৈ আহিছোঁ এইটো ৰিক্ৰুইটমেণ্টৰ বিষয়ে তো ইয়াতে বন্ধুকল আপোনালোকে মন কৰি শুনিব এপ্লাই আপোনালোকৰ ষ্টাৰ্ট হ'ব 22/6/2022ৰ পৰা ইতিমধ্যে এপ্লাই ষ্টাৰ্ট হৈ গৈছে লাষ্ট ডেট হৈছে এপ্লাই কৰা 12/7/2022 চনটো আপোনালোকৰ হাতত সময় আছে এপ্লাই কৰিবৰ কাৰণে ইয়াতে প্ৰথম যিটো পষ্টৰ যিটো প্ৰথমটো পষ্ট তাৰ নামটো হৈছে ৰিলেশ্যনশ্বিপ মেনেজাৰ কৰ্পৰেট ইয়াতে বন্ধুকল 75টা পষ্ট আছে আপোনালোকে মন কৰিব 35ৰ পৰা 42লৈকে বয়সৰ সীমা বান্ধি দিছে আৰু ইয়াতে বন্ধুকল গভৰ্ণমেণ্ট ৰুল অনুসৰি আপোনালোকে এজ ৰিলেক্সেশ্যন পাব লগতে দৰমহা ইয়াতে আপোনালোকে যথেষ্ট এটা ভাল দৰমহা পাব এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা তেতিয়াহ'লে আপোনালোকে এইটো পষ্টত এপ্লাই কৰিব পাৰিব লগতে যিটো 2 নম্বৰ ৰিক্ৰুইটমেণ্ট মানে পষ্ট সেইটো আহিছে ৰিলেশ্যনশ্বিপ মেনেজাৰ কৰ্পৰেট ইয়াতো বন্ধুকল আপোনালোকে 100টা পষ্ট মুকলি হৈছে 28ৰ পৰা 35লৈকে হ'লে বয়সৰ সীমাত এটা এপ্লাই কৰিব পাৰিব লগতে ইয়াতে যথেষ্ট এটা ভাল চেলাৰি পাব এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতো গ্ৰেজুৱেশ্যনে বিচাৰিছে যিকোনো ষ্ট্ৰীমৰ পৰা আপোনালোকে হ'লে কোনো কথা নাই লগতে 3 নম্বৰতে আহি গ'ল ক্ৰেডিট এনালাইজ কৰ্পৰেট বুলি ইয়াতো বন্ধুকল 100টা পষ্ট আছে 28ৰ পৰা 35লৈকে বয়সৰ সীমা গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'লে এপ্লাই কৰিব পাৰিব এইবিলাক পষ্টত আৰু 4 নম্বৰ পষ্টটো আহিছে বন্ধুকল ক্ৰেডিট এনালাইজ কৰ্পৰেট ইয়াতো বন্ধুকল 50টা পষ্ট আছে 25ৰ পৰা 30লৈকে বয়সৰ সীমা বান্ধি দিছে লগতে ইয়াতে আপোনালোকে গ্ৰেজুৱেশ্যন আপোনালোকে যিকোনো ষ্ট্ৰীমৰ পৰা কৰা হ'লে এপ্লাই কৰিব পাৰিব তো ইয়াতে এইবিলাক পষ্টত এপ্লাই কৰা আপোনালোকে ফিজ হিচাপে মিনিমাম 100টকা আপোনালোকে ফিজ দিব লাগিব লগতে অনলাইনত এপ্লাই কৰিব লাগিব ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত বেংক অফ বৰোদাৰ ৰিক্ৰুইটমেণ্ট বুলি এটা লিংক পাব তাতে ক্লিক কৰিলে এই পষ্টৰ বিষয়ে ডিটেইলছ জানিব পাৰিব যদিহে ইচ্ছা কৰে এপ্লাইও কৰিব পাৰিব তো বন্ধুকল এই পষ্টৰ বিষয়ে ডিটেইলছ জানিবৰ কাৰণে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যন বক্স চেক কৰিব পাৰে তো বন্ধুকল বাস আজি ভিডিঅ'টো ইমানেই আছিল আপোনালোকক গোটেইকেইটা ৰিক্ৰুইটমেণ্টৰ বিষয়ে ভালদৰে জনাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ আশা কৰিছোঁ আপোনালোকে ভালদৰে বুজি পাইছে যদিহে কিবা আপোনালোকে বুজি নোপোৱাকৈ আছে এতিয়া তেনেহ'লে আপোনালোকে ভিডিঅ'ৰ কমেণ্ট বক্সত আপোনালোকে মোক কমেণ্ট কৰি সুধিব পাৰে মই আপোনালোকক ৰিপ্লাই দিবৰ কাৰণে চেষ্টা কৰিম তো বন্ধুকল বাস আজি ভিডিঅ'টো ইমানেই লগ পাম এনেধৰণৰ এটা নতুন ভিডিঅ' হৈতে টিল দেন বাই বাই টেক কেয়াৰ